ৰাজ্যত ক্ৰিয়া জাগৰণ আৰম্ভ হল খেল মহাৰণ ফুটবল ভলীবল কাবাডী খো খো আৰু এথলেটিক্স কোনবিধ খেলত কোনগৰাকী পাৰ্গত কোন ক্ৰিয়াৰে জিনিব পাৰিব জগত সম্ভাৱনাপূৰ্ণ খেলুৱৈক উলিয়াই অনাৰ উদ্দেশ্য ৰাজ্য চৰকাৰৰ কলিয়াবৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্প আৰু মিছা হাইস্কুল খেলপথাৰত মন্ত্ৰী কেশৱ মহন্তই শুভাৰম্ভণি কৰে এই কাৰ্যসূচীৰ বঙাইগাঁৱৰ বীৰঝৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত খেল মহাৰণৰ শুভাৰম্ভ কৰে বিধায়ক ফণীভূষণ চৌধুৰীয়ে পশ্চিম ধেমাজি উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত দুদিনীয়া সূচীৰে আয়োজন হ'ব খেল মহাৰণ আমিনগাঁও লাচিত নগৰ পঞ্চায়তৰ উদ্যোগত ৰেলৱে খেলপথাৰত আয়োজিত হ'ল খেল মহাৰণ দৰং জিলাৰ 75খন গাঁও পঞ্চায়ত আৰু 3টা পৌৰসভা অঞ্চলত অনুষ্ঠিত হৈছে খেল মহাৰণৰ কাৰ্যসূচী বৰপেটা জিলাৰ 102খন গাঁও পঞ্চায়ত আৰু 5খন পৌৰসভাৰ অন্তৰ্গত অঞ্চলত অনুষ্ঠিত হৈছে খেল মহাৰণ তিতাবৰৰ বোকাজান পঞ্চায়ততো খেল মহাৰণত অংশ ল'লে প্ৰতিভাৱান খেলুৱৈসকলে মৰিয়নীৰ কঁঠালগুৰি চাহ বাগিচাৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে খেল মহাৰণৰ শুভাৰম্ভ কৰে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত 15 নৱেম্বৰলৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হ'ব খেল মহাৰণ ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ৰাজ্যত ক্ৰিয়া জাগৰণ আৰম্ভ হ'ল খেল মহাৰণ ফুটবল ভলীবল কাবাডী খো খো আৰু এথলেটিক্স কোনবিধ খেলত কোনগৰাকী পাৰ্গত কোন ক্ৰিয়াৰে জিনিব পাৰিব জগত সম্ভাৱনাপূৰ্ণ খেলুৱৈক উলিয়াই অনাৰ উদ্দেশ্য ৰাজ্য চৰকাৰৰ কলিয়াবৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্প আৰু মিছা হাইস্কুল খেলপথাৰত মন্ত্ৰী কেশৱ মহন্তই শুভাৰম্ভণি কৰে এই কাৰ্যসূচীৰ বঙাইগাঁৱৰ বীৰঝৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত খেল মহাৰণৰ শুভাৰম্ভ কৰে বিধায়ক ফণীভূষণ চৌধুৰীয়ে পশ্চিম ধেমাজি উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত দুদিনীয়া সূচীৰে আয়োজন হ'ব খেল মহাৰণ আমিনগাঁও লাচিত নগৰ পঞ্চায়তৰ উদ্যোগত ৰেলৱে খেলপথাৰত আয়োজিত হ'ল খেল মহাৰণ দৰং জিলাৰ 75খন গাঁও পঞ্চায়ত আৰু 3টা পৌৰসভা অঞ্চলত অনুষ্ঠিত হৈছে খেল মহাৰণৰ কাৰ্যসূচী বৰপেটা জিলাৰ 102খন গাঁও পঞ্চায়ত আৰু 5খন পৌৰসভাৰ অন্তৰ্গত অঞ্চলত অনুষ্ঠিত হৈছে খেল মহাৰণ তিতাবৰৰ বোকাজান পঞ্চায়ততো খেল মহাৰণত অংশ ল'লে প্ৰতিভাৱান খেলুৱৈসকলে মৰিয়নীৰ কঁঠালগুৰি চাহ বাগিচাৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে খেল মহাৰণৰ শুভাৰম্ভ কৰে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত 15 নৱেম্বৰলৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হ'ব খেল মহাৰণ ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট